Hello guys, aha karu sakolu bhale ase aru apnaluke Tezpur pra gari ekhon kinim boli bhabise neki second hand gari jodi apnaluke kinim boli bhabise tetia hal ahibo lagibo friends motors at ahibo lagibo aru dara mulogar ase Rahul da dara namaskar namaskar ki khobor bhal apuna ase boriya to dara jehetu apnalukor tat bahut dina murot ahilu aru bhal bhal gari apnaluke stock anise to refinance subidha tu ase refinance subidha hoi jabo sakolu khini আৰু কি কি সুবিধা আছে আপোনালোকৰ যেটো আগন্তক ৰঙালি বিহু আহি আছে ৰিফাইনেন্সৰ সুবিধা হ'ব আপোনাৰ এক্সচেঞ্জৰ সুবিধা সুবিধা হ'ব হয় সকলোখিনি সুবিধা পাই যাব পাই যাব ন তো এখন আছে আপোনাৰ স্যালেৰিও স্যালেৰিও 2018 হয় এখন হয় এখন আমাৰ আস্কিং আছে 460000 টকা 460000 টকা কিমান মান চলিছে এখন গাড়ী I20 active. I20 active. যদি ZX আই প্লাস ডিজাইন লম বুলি ভাবিছে তো এখন লব পারে নেক্সট এখন আছে আপোনাক কুইড কুইড আপোনাৰ 2019 চনৰ হয় 2019 হয় কিমান চলিছে রানিং হৈছে আপোনাৰ 30000 মান হৈ আছে 30000 রানিং হয় এখন আমাৰ আস্কিং আছে 360000 টকা 360000 টকা কিমান চনৰ বুলি কলে 2019 চনৰ 2019 যদি আপোনালোকে রেনাল্ড কুইড লব বিচাৰে লব পারে RX না RXL এখন RX3 মডেল হয় 1000 cc 1000 cc তো নেক্সট এখন আছে রেড কালারত আপোনা i20 আস্থানে এখন i20 ম্যাগনা হয় 2019 চনৰ হয় রানিং হৈছে 50000 হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 580000 টকা কিমান কিমান চনৰ গাড়ী এখন 2019 চনৰ কিমান চলিছে রানিং রানিং হৈছে আপোনাৰ 48 to 50 ভিতৰত যদি আপোনালোকে i20 ম্যাগনা লম বুলি ভাবিছে এখন লব পাৰে নেক্সট আকৌ এখন আছে রেনাল্ডো কুইড এখন আপোনাৰ 2018 চনৰ হয় হয় এখন RX3 মডেলে হয় এখন আমাৰ আস্কিং আছে 3,17,000 টকা কিমান চলিছে রানিং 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 হৈছে আপোনাৰ 40000 ৰ ভিতৰত আছে 40000 এসপিসিও এখন এসপিসিও আপোনাৰ VXI প্লাস টপ মডেলটো হয় VXI হ্যাঁ VXI প্লাস হয় VXI প্লাস হয় রানিং হৈছে আপোনাৰ 19000 কিলোমিটাৰ হয় এখন টায়াৰ কন্ডিশন গুটেকিটা একদম নতুন হৈ আছে স্পেয়াৰ টায়াৰ ইউজ হোৱা নাই হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 465000 টকা 465000 টকা যদি এসপিসিও লম বুলি ভাবিছে তেতিয়া হলে এখন লব পাৰে VXI প্লাস হয় দে গাড়ীখন কিন্তু এখন আছে বলেৰো পিকআপ কিমান চনৰ আৰু প্রাইস কিমান লাগাইছে আৰু কিমান কিলোমিটাৰ চলিছে এখন 2016 চনৰ ডিসেম্বৰৰ 22 তাৰিখৰ গাড়ী হয় হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 580000 টকা 580000 টকা কাগজ পাতি ট্ৰান্সফাৰ কৰি দিব কাগজ পাতি ট্ৰান্সফাৰ কৰি দিম ডকুমেণ্টছ সকলোখিনি আপডেট কৰি দিম আচ্ছা নেক্সট আৰু এখন আছে বলেৰো এখন আপোনাৰ 2018 চনৰ হয় হয় এখন আপোনাৰ এক্সট্ৰা পাৱাৰ ষ্টিয়ৰিং হয় এক্সট্ৰা লং পাব হয় এখন আমাৰ আস্কিং আছে 680000 টকা 680000 টকা হয় কাগজ পাতি সকলো আপডেট কৰি দিম আচ্ছা আৰু এখন আছে বলেৰো পিকআপ এখন আপোনাৰ 2018 চনৰে হয় হয় এখন আপোনাৰ বলেৰো পিকআপ 1.3 FB খন হয় এখন আমাৰ আস্কিং আছে 6.5 লাখ টকা 6.5 লাখ টকা তো নেক্সট আৰু এখন আছে এখন এখন এখনো বলেৰো পিকআপ এনে হয় এখন আপোনাৰ 2019 চনৰ হয় হয় এখন আপোনাৰ এক্সট্ৰা ষ্ট্ৰং হয় এক্সট্ৰা ষ্ট্ৰং হয় এখন আমাৰ আস্কিং আছে 7,20,000 টকা 7,20,000 টকা তো সকলো গাড়ী আপোনালোকে ৰিফাইনেন্স লব পাৰিব কোনো অসুবিধা নাই যদি আপোনালোকে আৰু কিবা তথ্য জানিব বিচাৰে স্ক্ৰীনত নাম্বাৰ আহি আছে তো আপোনালোকে কথা পাতিব পাৰিব গাড়ী কেইখন মই আকৌ এবাৰ দেখাই দিছোঁ এনেকৈ পেলাই চাওক দেখিছে গাড়ী একদম বডি ধুনীয়া হৈ আছে এখনো বডি ধুনীয়া হৈ আছে দেখিছে এখন আছে ডিজাই VXI না ZXI এখন ডিজাইৰ VXI হয় 2018 চনৰ মডেল হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 6.5 লাখ টকা 6.5 লাখ টকা কিমান চলিছে এখন ডিজাই গাড়ী ৰানিং হৈছে 60000 60000 ৰানিং হৈছে এখন ডিজাই যদি আপোনালোকে যদি ল'ব বিচাৰে তো এখনো ল'ব পাৰে তো নেক্সট আৰু এখন আছে বলেৰো পিকআপ এখন বলেৰো পিকআপ আপোনাৰ 2020 চনৰ হয় এক্সট্ৰা ষ্ট্ৰং হয় হয় ডকুমেণ্টেশ্যন সকলোখিনি আপডেট আছে
গাড়ীত কৰিব লগা কাম একো নাই হয় এখন আমাৰ আস্কিং আছে 7,40,000 টকা 7,40,000 টকা এখন বলেৰো পিকআপ যদি লব বিচাৰে তো এখন লব পাৰে সব গাড়ী ধুনিয়া হৈ আছে নেক্সট এখন আছে টাটা নেক্সন দাদা নেক্সন আপোনাৰ এখন 2019 চনৰ মডেল হয় 2019 হয় কিমান চলিছে এখন আপোনাৰ ৰানিং হৈছে 70,000 এখন আপোনাৰ এন্ড্ৰয়েড সকলোখিনি লাগি আছে হয় এখন আমাৰ আস্কিং আছে 6,30,000 টকা 6,30,000 টকা যদি টাটা নেক্সন লম বুলি ভাবিছে এখন লব পাৰে এখন লব পাৰে আপোনাৰ দাদা এখন ডিজেল নে পেট্রোল পেট্রোল হয় পেট্রোলৰ তো পেট্রোলৰ হয় তো এখন দাম কিমান এখন আপোনাৰ 2019 চনৰ হয় এক্সট্ৰা লং হয় এখন হয় এখন আমাৰ আস্কিং আছে 7,10,000 টকা 7,10,000 টকা তো দাদা সুইফট ভিডিয়া নে এখন আপোনাৰ ভিএক্সআই মডেল হয় ভিএক্সআই হয় কিন্তু আপোনাৰ এলয় থাকিন সকলোখিনি লগোৱা আছে 2017 চনৰ মডেল হয় এখন আমাৰ আস্কিং আছে 4,80,000 টকা মানে পেট্রোলৰ হয় দে গাড়ীখন নেক্সট এখন আছে i20 এখন দাম কি i20 আপোনাৰ 2016 চনৰ মেগনা মডেল হয় মেগনা হয় এখন আমাৰ আস্কিং আছে 4,60,000 টকা 4,60,000 টকা মেগনা 54,000 কিলোমিটাৰ ৰানিং হৈছে তো নেক্সট আৰু এখন আছে সুইফট এখন আপোনাৰ সুইফট ভিএক্সআই মডেল হয় 2017 চনৰ হয় হয় গাইড কৰিব লগা কাম একো নাই গাড়ী চলিছে আপোনাৰ 60,000 কিলোমিটাৰ হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 4,75,000 টকা 4,75,000 টকা এখন সুইফট যদি এখন লব বিচাৰে এখনো লব পাৰে পেট্ৰল না ডিজেল এখন পেট্ৰলৰ তো নেক্সট এখন আছে আপোনাৰ হুন্ডাই এক্সেন্ট টপ মডেল হয় এখন হয় 2015 চনৰ মডেল হয় হয় এখন আমাৰ আস্কিং আছে আপোনাৰ 3,80,000 টকা 3,80,000 টকা কিমান চলিছে গাড়ীখন চলিছে আপোনাৰ 74,000 চলিছে এখন হুন্ডাই এক্সেন্ট যদি এখন লব বিচাৰে তো এখনো লব পাৰে এখন আছে অমনি ভান 2015 চনৰ ন কিমান চলিছে এখন 50,000 চলিছে এখন যদি অমনি ভাল ল'ব বিচাৰে আপোনালোকে স্কুল ভাড়াৰ কাৰণে তো এখন ল'ব পাৰে নেক্সট এখন আছে বলেৰো জেডএলএক্স নে পাৱাৰ প্লাছ নে এছএলএক্স এখন আপোনাৰ পাৱাৰ প্লাছ জেডএলএক্স হয় 2019 চনৰ মডেল হয় হয় গাড়ী ৰানিং হৈছে আপোনাৰ 78,000 কিলোমিটাৰমান চলি আছে হয় গাড়ীত আমাৰ আস্কিং আছে 7,50,000 টকা 7,50,000 টকা জেডএলএক্স পাৱাৰ প্লাছ বলেৰো কাগজ পাতি ট্ৰান্সফাৰ কৰি দিব কাগজ পাতি ট্ৰান্সফাৰ কৰি দিম সকলো কাগজ পাতি আপডেট আছে আচ্ছা তো নেক্সট এখন আছে ৰেনেল্টো কুইট আৰএক্সএল নে আৰএক্সটি ১৮ চনৰ হয় ৮৪,০০০ কিলোমিটাৰ চলিছে এখন বলেৰো যদি এখন যদি ল'ব বিচাৰে ল'ব পাৰে স্ক্ৰীনত নাম্বাৰটো আহি আছে তো দাদা এখন আছে আপোনাৰ ইন'ভা কিষ্টা কিমান চনৰ কিমান চলিছে আৰু প্ৰাইচ কিমান লগাইছে গাড়ীখন আপোনাৰ কাগজ পাতি চব আপডেট আছেনে এখন আপোনাৰ 2022 চনৰ ইন'ভা কিষ্টা হয় 2.4V মডেলটো হয় হয় আপোনাৰ নতুন ডিলাৰৰ প্ৰাইচ এপ্ৰক্স আপোনাৰ 24,00,000 ওপৰত আহে হয় এখনত আমাৰ আস্কিং আছে 22,00,000 টকা 22,00,000 টকা 2022 চনৰ গাড়ী হয় চলিছে 50,000 কিলোমিটাৰ 50,000 চলিছে স্প্ৰে টায়াৰ ইউজে নাই হোৱা গাড়ীত আপোনাৰ চিটত কভাৰ মানে পলিথিন পেপাৰ লাগি আছে আচ্ছা গাড়ী মানে একেবাৰে নতুন হৈ আছে নেকি মই ইন'ভাখনৰ ভিতৰতো দেখুৱাই দিছোঁ চাওক চাওক যদি আপোনালোকে ইন'ভা ক্ৰিষ্টা ল'ম বুলি ভাবিছে এখন ল'ব পাৰে আৰু দাদা যিহেতু আপোনালোকে ইন'ভা ক্ৰিষ্টালৈকে ৰাখিছে গাড়ী মই বেক চাইডটো প্ৰথমতে দেখাই লওঁ এইফালে চাওক বেক চাইডটো গাড়ী দেখিছে যদি ইন'ভা কিষ্টা পচন্দ হৈছে তো দাদা কণ্টেক্ট কৰক আপোনালোকৰ এড্ৰেছটো কৈ দিয়ক মই এড্ৰেছটো ক'বলৈ পাহৰিলোঁ এড্ৰেছ আমাৰ নেশ্যনেল হাইৱে 37A নিয়াৰ আপোনাৰ উডবক্স হোটেল আছে আমাৰ ওচৰতে হয় হেৰিটেজ হোটেল আছে তাৰ ওচৰত আহি আমাক কণ্টেক্ট কৰিলে হ'ব পৌৰ চাৰিআলি আৰু মিছন চাৰিআলিৰ মাজতে আমাৰ ডিলাৰ তেজপুৰ হয় তেজপুৰ এখন আছে আপোনাৰ দাস্তা কিমান চনৰ আৰু প্ৰাইচ কিমান লগাইছে আৰু কিমান চলিছে এখন আপোনাৰ 2019 চনৰ হয় হয় দাস্তাৰ এখন আৰএক্সএছ মডেল হয় হয় গাড়ী আপোনাৰ চলিছে 60,000 চলি আছে হয় গাড়ীত এখন আমাৰ আস্কিং আছে আপোনাৰ 7,80,000 টকা তো নেক্সট এখন আছে ব্ৰেজা ব্ৰেজা আপোনাৰ 2018 চনৰ মডেল হয় হয় আপোনাৰ ভিডিআই মডেল হয় ডিজেল হয় এখনত আমাৰ আস্কিং আছে আপোনাৰ 6,80,000 টকা নেক্সট এখন আছে আপোনাৰ ডিজাই এখন আপোনাৰ 2019 চনৰ হয় গাড়ী ৰানিং হৈছে 56,000 কিলোমিটাৰমান হয় গাড়ীত আমাৰ আস্কিং আছে এখনত 6,50,000 টকা তো নেক্সট এখন আছে ৰেড কালাৰত আপোনাৰ ৰেনেল্টো কুইট এখন আপোনাৰ 2017 চনৰ হয় ৰেনল্ট কুইট এখন আমাৰ আস্কিং আছে 2,50,000 টকা কিমান চলিছে গাড়ী ৰানিং হৈছে 60-70,000 চলি আছে আৰএক্স নে আৰএক্সএল আৰএক্সএছ আৰএক্সএল মডেল হয়
RXL তো নেক্সট এখন আছে Swift Desire Swift Desire হয় হয় 2014 চনৰ হয় ZDI মডেল হয় আচ্ছা এখন আমাৰ আস্কিং আছে আপোনাৰ 410000 টকা 410000 না Desire এখন Desire ZXL প্লাস টপ মডেল তো হয় হয় এখন 2019 চনৰ হয় গাড়ী ৰানিং হৈছে 80000 কিলোমিটাৰ এখন আমাৰ আস্কিং আছে 710000 টকা তো নেক্সট আছে Renault Kwid আকো Swift New Look sir. 2019 model, So next, ekhon aise apna Swift. Swift 2013 last model hoy ekhon. Hai. VXI model. Ekhon amar asking aise apna 330000 taka. To aro ekhon aise apna Renault ekhon ki nu? Ekhon apna Kwid hoy. Renault Kwid white color. Ekhon kiman chono? 2019 er hoy. Hai. Ekhon amar asking aise 350000 taka. Ekhon Beat. Chevrolet Beat apna 2012 soner 14 soner hoy hoy ekhon amar asking ase 120000 taka to next ekhon ase Alto K10 dada Alto K10 2014 soner hoy VXI model ekhon amar asking ase apnar 240000 taka next ekhon ase red color ako Swift 2014 soner hoy hoy VXI model hoy ekhon amar asking ase 350000 taka Ion Magna na Era ekhon apnar Ion Magna model hoy 2016 soner model hoy ekhon amar asking ase 270000 taka kiman cholise ekhon gari ta running apnar khub kom hoyse 45000 kilometer choli ase to next ekhon ase ako Renault Kwid ekhon apnar 2019 soner model hoy hoy ekhon amar asking ase 310000 taka 310000 taka Tezpur or French Motors or pra jiman khini gari apnalok dekhalo aru ei gari khini bitor jodi apnalokor jodi poson hoyse tetia hole apnaloke dada contact koribo screener number tu ahi ase aru agontok rongali bihu ahi ase rongali bihu karone jodi apnaloke gari ekhon lom boli bhabise tetia hole mu apnalokok kon Tezpur French Motors or pra lok jodi video ta sai bhal pala like comment share koi